আপনার বগামাটি বগামাটি পিকনিক যাম এতে আমি এই আমার মানুহ কেটা সবে ওলাইছো এইটো আমার আমার কিরণ থ্রি ড্রাইভার কিরণ থ্রি ড্রাইভার কিরণ থ্রি গাড়ি ড্রাইভার সবে আমার গাড়িত বইছে আমি বগামাটি লৈ গৈ আছো বগামাটি লৈ গৈ আছো আপনা লগে রাইস জেন আকো আহে ভাল জায়গা আছে বড়িয়া এনজয় এনজয় করিব সবে না বিন্দাস এসা আমি দুটা ট্রাভেলার লৈছো হ্যাঁ কিরণ থ্রি এটা কমল আটে দুটা ট্রাভেলার লৈছো আমি এটা আমার পিকনিক আছে এইটো আউটা আছে আমার এইটো চোৱা বাকী আমি তাত গৈ দেখাম আপোনালোকক বলক আমার গাড়ি পিকনিক এটো গাড়ি সব কারা গাড়ি বহি আছে তো ওলাইছো আমি যাব কারণে সব সাইলেন্ট হয়ে আছে কোনো একো হাল্লা নাই সব সাইলেন্ট বহুত দূর যাব তো আমার সব সাইলেন্ট হয়ে আছে এই পিকনিক আহি পাইছো আমি এ চাক আগতে উঠাই দিছো এই চক আমার ইয়াত ছোৱালীবিল খাই আছে আমার আমার নাওত আইছে আমি নাওত ঘুরি আছি আমি উপর মন্দির এটা আছে মন্দিরত উঠি গৈ আছো আপনার দেখাম মন্দিরের লোকটো ওপর উঠি গৈ আছো এতিয়া চিৰি দি বোলে চাগ আইচক্রিম খাই আছে ঠাণ্ডা বতৰত আইচক্রিম খাই আছে চাইছে ওপৰ মই ভিডিঅ' কৰিছোঁ পুৰা গাড়ীয়ে গাড়ী আমি মন্দিরত উঠি গৈ আছো
বহুত ওপৰত মন্দিৰটো ভৰি ভৰি বিখাইছে না ভৰি বিখাইছে বহুত ওপৰত আছে ভাগৰ লাগি গ'ল পাঁচশ নব্বৈটা চিৰি আছে ভৰি বিষাই গ'ল আমাৰ উঠি উঠি এতিয়াও পোৱাই নাই ঘিলিবই ঘোঁৰাত উঠিছে আমাৰ ঘোঁৰাও আছে ইয়াত আমাৰ দাদা এটা আছে ঘোঁৰালৈ ইয়াত ঘোঁৰা চলাই দাদা এইটো কি জেগাৰ নাম বগামাটি ন এই বগামাটিত দাদাই ঘোঁৰা চলাই ঘোঁৰাত চবকে ফুৰাই আৰু দাদা আপুনি কিমান দিনৰ পৰা কৰি আছে এইটো কাম ডিচেম্বৰৰ পৰা ন এনে আগত কিমান বছৰ হ'ল আপোনাৰ তিনি বছৰ ন ইয়াত বহুত মানুহ আহে ন যোৱাবাৰ ভাল হৈছিলে ন এইবাৰ কম লকডাউনৰ কাৰণে কম হ'ল চাগে ঠিকে আছে ঘোঁৰা ওপৰত উঠি লৈছো ঘোঁৰা ওপৰত উঠি ভিডিঅ' বনাই আছো আজি মোৰ ভিডিঅ'টো ইউটিউবত যাব বুজিছে দাদা ইউটিউবত দি থাকোঁতো এইটো ইউটিউবত যাব আৰু আপোনাকো দি দিম ইউটিউবত আজি আমি মন্দিৰ পালোঁ আৰু গৈ আছোঁ মন্দিৰত আপোনালোকক মন্দিৰটো দেখাম এতিয়া আমি গৈ আছোঁ মই চাব বুদ্ধ মন্দিৰ হয় একদম পাহাৰৰ টিলাৰ ওপৰত চিৰি বগাই বগাই আহিব লাগিব বহুত চিৰি আছে চিৰি বগাই বগাই আহিছে আপোনালোকে ক'ৰ পৰা আহিছে আছে নে বোলা তাই আছে না কাহ আছে ভালুকপুং চাই আচ্ছা অৰুণাচল কেছে লাগে ইয়াৰ পৰা আকে আচ্ছা নেক্সট টাইম বি আয়েগা না আচ্ছা ঠিক আছে আইয়েগা নেক্সট টাইম বহুত বঢ়িয়া জাগা হয় না আপোনালোক কাম আছে আয়া বালিপাৰা আছে আয়া আচ্ছা কোন সা জায়গা পে আয়ে আপ লোক বগি মাটি না আচ্ছা লাগা বহুত বড়িয়া জায়গা হে আচ্ছা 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 লাগা না ঘুমকে এ দেখে বুদ্ধ মন্দির বহুত সুন্দর আমি মন্দিৰৰ পৰা নামি আছো এতিয়া বহুত ভাল লাগিছে একদম ফেণ্টাষ্টিক আমি চবে মন্দিৰৰ পৰা নামি আছো এতিয়া তিনিশ টকামান দিছিলো বহুত ভাল লাগে এইকেইটাক আমি পাই গৈছো ইয়াতে পালো আৰু পেণ্ডেল দুটা ঘঁহি গৈছে আৰু ইমান কিনি উঠিলো
বহুত ভাল লাগিছে একদম জায়গাটো চাই একদম আৰু আহিব না আই নিশ্চয় আহিব না ঠিক ঠিক ভাল লাগিছে আহি পেলাই না বহুত ভাল লাগিছে বহুত বাইদেউ কেনে গলে ইটা পালে ইটালে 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 বাইদেউ এই ভিডিওটো ইউটিউবত দিম দে আপোনাক মোর ভিউয়ার্সৰ কাৰণে কিবা কক আপুনি এইটো চেনেলটো লাইক আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব হ্যাঁ আৰু আপোনালোকে যোন যোনে চাই আছে চেনেল বৰ্তমান সবকে এইটো কৈছো যে এইটো বহুত ভাল জায়গা বগীমাটি বগামাটি অসমত আহিলে নিশ্চয় আহিব পাৰিব আপুনি চাই যাওক বহুত ভিউটো ইমান ধুনীয়া যে আপোনাক মানে কি কম আৰু কব নোৱাৰো বহুত ভাল জায়গা আৰু আপুনি কওক মোৰ মোৰ চেনেলৰ কাৰণে কিবা এটা কওক আপোনালোকে অনুচালৰ পৰা আহিছে बाबा जी बाबा जी आपका वीडियो बना रहा हूँ यूट्यूब में डाल देगा सारा दुनिया आपको देखेगा सबको आप आशीर्वाद दीजिएगा बाबा जी ठीक बाबा जी आप लोग मंदिर का सीढ़ी में बाबा जी लोग बैठा हुआ है ये बाबा जी है बाबा जी अच्छे अच्छा अच्छा है ना ठीक है बाबा जी आपको सारा दुनिया देखेगा हाँ बाबा जी आप सबको आशीर्वाद दीजिएगा आप लोग तेजपुर से आया बाबा जी जी ব্রিজ পার হয়ে আছে নদী নদী পার হয়ে আছে নদী পার হয়ে আছে সাক বাইদেউবিলাক কোর পৰা আহিছে বা কোত যায় এতিয়া নাজানো আৰু সুধিব লাগিব তেওঁলোকক তোমালোকে কোর পৰা আহিছা কোর পাইছা কোৱা আকৌ তোমালোকে কথাই নাপাতা যে কিয় বেয়া পাইছা নেকি কোর পৰা আহিছা তুমি কোৱাচোন আচ্ছা কত যায় আপোনালোকে আমি ভুটান গেট পার হয়ে আছো আৰু ফেন্সার হয় নেকি বহুত ভাল ফেন্সার রুমাল বান্ধি আহিছে মুখত চাইছে না এইটো আমাৰ ধুনীয়া ধুনীয়া ভণ্টি এটা আহিছে তুমি কৰ পৰা আহিলা বালিপৰা আহিছা কত যোৱা হয় নেকি অঁ বলা তেতিয়াহ'লে তোমালোকক ভিডিঅ' কৰিম দে অঁ বলা আমাৰ আকৌ এজনী আহিছে ক'ৰ পৰা আহিলা বালিপৰা পৰা আহিছা ক'ত যোৱা হয় নেকি ঠিক আছে বলা মই আহি আছোঁ অঁ বলা গৈ আছোঁ এইটো আমাৰ সৰু এটা ভণ্টি এটা আহিছে একেবাৰে সৰু হাই এইটো আৰু এজনী আহিছে আমাৰ ক'ৰ পৰা আহিলা হয় নেকি তোমাৰ নামটো কৈ দিয়া এবাৰ চোৱা এইফালে চোৱা মাছুম ন অঁ বলা গৈ আছোঁ লাইক শেয়ার সাবস্ক্রাইব কৰি দিব আমি মানটো আৰু একো নকোৱা নেকি না হৈ যাব ইমান ধৰি লওক না বাস মই ভাতিজা হ্যাঁ ভাতিজা হয় আহিছো বিহি খাব আমাৰ পিকি খাবলৈ আহিছে সব একেলগে আহিছো জেগাটো বহুত ধুনীয়া পুৰা ভূটানৰ বৰ্ডাৰৰ ওচৰত আছে বগামাটি জেগাটো নাম কোৱা জেগাটো ধুনীয়া আছে বগামাটি ভূটানৰ বৰ্ডাৰৰ ওচৰত পুৰা এই বাকী এইফালে পিছফালে কব বুলি জেগাটো বৰ ধুনীয়া চাইছা জেগাটো বৰ ধুনীয়া সবে হাই হাই দি গৈছে আৰু একোৱে নকয় চাইছে খালি হাই
কিবা কিবি কব লাগে অকমান এইলোকক বিচাৰি বিচাৰি মই আহি আছো আজি এনে এইলোকক এৰাই নাই আজি अभी लंच हो गया अभी जस्ट हम लोग थोड़ा इधर का सफारी कर रहे हैं अभी तो ऊपर पे ऊपर से करके आ रही है अभी इधर में कर रहे हैं तो अभी देखिए इधर में क्या होता है देखिए आपको बोल रहा है कि सिचुएशन क्या चीज है अभी अभी बहुत सुंदर प्लेस है पिकनिक के लिए आप लोग भी आइए घूमिए YouTube के माध्यम से आइए एक बार घूम के जाइए बाय टाटा बाय ya apa nggak papi ya? Ini usah nodi palu, pahar, pahar atau lop nodi. Ini Bhutan hoy, bayi pahar tuh size itu pahar Bhutan hoy. Bhutan apa pahar? Ami aso Ahmad. Ami thakar tuh Ahmad, pahar tuh Bhutan. Nodi tuh border. Ini nodi tuh hoy border gitu. Size bahut dunia, jaga. Apa nggak sampai ahi bo? আর মোর চ্যানেল তো আপনাকে সাবস্ক্রাইব করিব লাইক করিব শেয়ার করিব কমেন্ট করি জানাব কেনেকা হইছে ভিডিওটো এটা বিচারে বিচারে আকো পালো হে আকো আহিলো তেওঁলোকৰ ওচৰত চাই ফেলে আজি তোমালোকক নেহেরু বুলি কৈছো নেহেরু আজি তোমালোকক পুরা ভিডিও বনাম হ্যাঁ